হেল্ল' ভিউৱাৰ্ছ, পুনৰ এটা সোৱাদ লগা ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু ষ্ট্ৰীট ফুড বুলিলে পানীপুৰি, চাট বা অন্যান্য যিবিলাক ফাষ্টফুড খানা থাকে সেইবিলাক দেখিলেই আমাৰ খাবলৈ খুবেই মন যায়, নহয় জানো? আজি ঠিক তেনেকুৱা এটা ৰেচিপি লৈয়ে আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু আজিৰ এই ৰেচিপিটো হৈছে পাপৰি চাট ৰেচিপি। তেন্তে এই ৰেচিপিটোনো কেনেকৈ ঘৰতে বনাব পাৰি তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টোৰ যোগেদি। আৰু ভিডিঅ'টো একেবাৰে স্কিপ নকৰি শেষলৈকে চাব বুলি আশা কৰিলোঁ, কাৰণ ভিডিঅ'টোৰ মাজে মাজে মই কিছুমান সৰু সৰু টিপছ দি যাম, যিখিনি আপোনালোকে ফ'ল' কৰিলে একেবাৰে ফাষ্টফুডত যেনেকৈ আমি চাট বা পানীপুৰি খাওঁ, যিটো টেষ্ট পাওঁ সেই ঠিক টেষ্ট আপোনালোকে ঘৰতেই পাব পাৰিব। তেন্তে বেছি পলম নকৰি ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। পাপৰি চাটৰ মেইন ইনগ্ৰিডিয়েণ্টটোৱে হৈছে পাপৰি, নহয় জানো? তাৰ বাবে পাপৰি বনাবলৈ এয়া মই ময়দা লৈছোঁ। ইয়াত এপোৱা ময়দা আছে, মই জুখি লৈছিলোঁ। এপোৱা ময়দা মই ইয়াত দি দিছোঁ, মানে 250 গ্ৰাম। আৰু এইটো কাপ লৈছিলোঁ, এই কাপটোত মই 250 গ্ৰাম ময়দা মই জুখি লৈছোঁ। ইয়াত এতিয়া প্ৰথমতে দিম মই নিমখ মই ইয়াত যিমান সোৱাদ অনুযায়ী লাগে মই সেই অনুপাতে দিম। আৰু লগতে দিম মই এয়া হৈছে আজৱাইন বা কেৰম চিডছ। এইখিনি মই অকণমান এনেকৈ হাতেৰে মোহাৰি দিম, যাতে ইয়াৰ যিটো টেষ্ট আছে সেই টেষ্টটো আৰু বেছি ভাল হওক। আজৱাইনৰ যিটো টেষ্টটো যাতে অকণমান বেছিকৈ যাতে তাৰ ফ্লেভাৰটো যাতে আমি পাপৰিটোত যাতে পাওঁ, সেইকাৰণে অকণমান এনেকৈ মোহাৰি দিছোঁ। আৰু ইয়াতে দি দিছোঁ, ইয়াত প্ৰায় মই হাফ টিস্পুনৰ সমান আজৱাইন দিলোঁ। এতিয়া ইয়াত মই তেল ইউজ কৰিম, যিহেতু এইখিনি মুঠিব লাগিব আটাৰ নিচিনাকৈ। তেল ইউজ কৰিছোঁ এয়া হাফ কাপ। আপোনালোকে তেলৰ ঠাইত ঘি বা ৰিফাইন অইল বা যেনেকুৱা ধৰণৰ বনস্পতি তেল আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে সেই কৰিব পাৰিব। আৰু এইখিনি প্ৰথমতে এবাৰ মই ধুনীয়াকৈ মিক্স কৰি ল'ম। তাৰপিছত মই পানী দি এটা ডো বনাই ল'ম। আৰু এই ডোটো বনাবলৈ যি তেলৰ পৰিমাণটো মই যিটো কৈছোঁ, সেইটো এনেকুৱা নহয় যে বোলে ডোটো এনেকুৱা মুঠি মাৰিলে এনেকুৱা টান হ'ব লাগিব বা অকণমান দেৰি ডোটো বনোৱাৰ পিছত ৰেষ্ট দিব লাগিব পাপৰি বনাবৰ কাৰণে। তেনেকুৱা কোনো ধৰণৰ ইমান ৰেষ্ট্ৰিকশ্যন বা ইমান ৰুল নাই। জাষ্ট আপোনালোকে যেনেকৈ আমি ঘৰত ৰুটি বনাবলৈ বা পুৰি বনাবলৈ যি আটা মুঠি লওঁ, ঠিক তেনেকৈ মুঠি ল'লে হ'ব। এইখিনি মই অকণমান মিক্স কৰি ল'লোঁ। আৰু এতিয়া মই ইয়াত লাহে লাহে পানী দি যাম আৰু ধুনীয়াকৈ এটা ডো বনাই ল'ম। খুব বেছি টান বা একেবাৰে ছফ্ট আমাৰ ডো নালাগে, একদম লিমিটৰ হ'ব লাগিব। এইখিনি মই মিক্স কৰি ল'লোঁ। এতিয়া ইয়াত মই অকণমানকৈ পানী দি ডোটো বনাই যাম। আৰু মই একেবাৰে ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে কেনেকৈ পাপৰি চাট বনাব পাৰি, একেবাৰে যেনেকৈ আমি দোকানত খাওঁ বা ষ্টলত আমি খাওঁ, তেনেকুৱা ধৰণেই মই বনাই দেখাম। অকণমানকৈ পানী দি এইটো ডোটো মই বনাই লৈছোঁ। আপোনালোকে ভিডিঅ'টো একেবাৰে স্কিপ নকৰিব, কাৰণ এই ভিডিঅ'টোৰ মাজে মাজে মই কিছুমান সৰু সৰু টিপছ দি যাম, যাৰ জৰিয়তে এই পাপৰি চাটটো একেবাৰে আমি যেনেকৈ ফাষ্টফুড ষ্টলত খাওঁ ঠিক তেনেকুৱাই হ'ব। সেইকাৰণে ভিডিঅ'টো একদম স্কিপ নকৰিব। সৰু সৰু কিছুমান মই ইয়াত টিপছ আপোনালোকক দি যাম, সেইখিনি আপোনালোকে ফ'ল' কৰিব আৰু চাব কিমান সুন্দৰ পাপৰি চাট আমাৰ ঘৰতে ৰেডি হৈ যাব। মই জাষ্ট এইটো বাইণ্ডহে কৰি লৈছোঁ, দেখা পাইছে? আমাৰ একদম ছফ্টকৈ ডোটো মাৰিব নালাগে, জাষ্ট মই এনেকৈ বাইণ্ড কৰি থ'ম। আটাটো জাষ্ট মুঠি ল'লেই হৈছে, ৰাফলি মুঠি ল'ম। আপোনালোকে এই চাটৰ কাৰণে যিটো পাপৰি, সেই পাপৰিটো মইতো আজি ময়দা ইউজ কৰিছোঁ, কিন্তু আপোনালোকে যদি বিচাৰে আটাও ইউজ কৰিব পাৰে। আটা দি বনালেও এনেকুৱা ক্ৰিস্পি হ'ব, যদিহে ভিডিঅ'ত দেখুৱাত
যিকেইটা ট্ৰিক্স আছে সেই ট্ৰিক্সকেইটা আপোনালোকে ফ'ল' কৰে। এয়া দেখা পাইছে মোৰ ড'টো ৰেডি হৈ গ'ল। বেছি একো ছফ্টো হোৱা নাই বা একেবাৰে হাৰ্ডো হোৱা নাই। আমাক এনেকুৱাই ডো লাগে, বেছি হাৰ্ডো হোৱা নাই বেছি ছফ্টো হোৱা নাই, আমাক এনেকুৱাই ডো লাগে। এয়া চাওক, এতিয়া এইটো এনেকৈ মই থৈ দিওঁ আৰু মই বাকী যিখিনি প্ৰিপেৰেশ্যন আছে সেইখিনি কৰি লওঁ। আপোনালোকৰ যদি প্ৰিপেৰেশ্যনখিনি আগতে যদি কৰি থৈছে তেতিয়াহ'লে ডোটো বনোৱাৰ পিছত এইখিনি ৰেষ্ট নিদিলেও হ'ব, আপোনালোকে লগে লগে পাপৰিৰ কাৰণে ৰেডি কৰিব পাৰিব। মই ডোটো বনাই ল'লোঁ, এতিয়া বাকী যি পাপৰিৰ কাৰণে বাকী যি ইনগ্ৰিডিয়েণ্টছ লাগে সেইখিনি ৰেডি কৰি লওঁ। পাপৰি চাটৰ এটা মেইন ইনগ্ৰিডিয়েণ্ট হৈছে তেঁতেলীৰ পানী, নহয় জানো? আৰু এই তেঁতেলী পানীটো মই কেনেকৈ বনাইছোঁ আপোনালোকক মই পিছৰ ষ্টেপত দেখাই যাম। মই বাকীখিনি প্ৰিপেৰেশ্যন কৰি ল'লোঁ আৰু এয়া চাওক, মোৰ যিটো ডো বনাইছিলোঁ সেই ডোটো হৈ গ'ল। এতিয়া সৰু সৰু বল নিচিনা বনাই ল'ম আৰু পুৰিখনৰ নিচিনাকৈ বেলি ল'ম। জাষ্ট একদম পাতল হ'ব লাগিব, বেছি ডাঠ নালাগে। এয়া দেখিছে, ইমানটো হ'লেই হৈ যাব। এনেকৈ আমি বহুতকেইটা এনেকৈ বল বনাই ল'ম আৰু আমাৰ বহুতখিনি পাপৰি একেলগে বনাই ল'ব পাৰিম। মই আপোনালোকক দেখুৱাই লৈছোঁ, বেছিকৈ নহয়, কেইটামান বল বনাই লৈছোঁ, আপোনালোকক দেখাই দিছোঁ। এইটো জাষ্ট ইমানটো হ'লেই হৈ যাব, ইমানটো হ'লে হ'ব। এতিয়া বেলি ল'ম। দেখিছে, কোনো ময়দা বা আটা বা তেলৰ আমাৰ প্ৰয়োজন হোৱা নাই, জাষ্ট এনেকৈ বেলি বেলি গ'লেই হৈছে। আপোনালোকক মই এতিয়া থিকনেছটো দেখাই দিছোঁ, এই দেখা পাইছে কিমান থিকনেছ হৈছে। আমাৰ জাষ্ট ইমানটো হ'লেই হৈ যাব। মই বাকীখিনি এনেকৈ বেলি বনাই লওঁ। মই এইকেইখন প্ৰথমতে বেলি ল'লোঁ, আপোনালোকক প্ৰথমতে এইখন দেখাই লওঁ। এইখন বেলি ল'লোঁ আৰু এয়া দেখা পাইছে এখন কাটা চামুচ লৈছোঁ। এতিয়া ইয়াত এনেকৈ সৰু সৰুকৈ এনেকৈ খুচি খুচি হোল কৰা নিচিনা কৰি দিব লাগিব, যাতে যেতিয়া এখন ফ্ৰাই কৰোঁ তেতিয়া যাতে এখন ফুলি নাহে। সেইটো কাৰণে এনেকৈ চাৰিওফালে সৰু সৰুকৈ এনেকৈ ফৰ্ক এখন দি বা কাটা চামুচ এখন দি এনেকৈ খুচি খুচি এইটো ফুটা কৰি ল'ব লাগিব। এতিয়া এইখিনি মই প্ৰথমতে ফ্ৰাই কৰি লওঁ, আপোনালোকক দেখাই আছোঁ কেনেকৈ ফ্ৰাই কৰিম। ফ্ৰাই কৰিবলৈ এয়া কেৰাহী তেল গৰম কৰি ল'লোঁ। মই ৰিফাইন অইল লৈছোঁ, আপোনালোকে যদি বিচাৰে ঘিউটো ফ্ৰাই কৰিব পাৰে। আৰু তেলখিনি প্ৰথমতে একদম ফুল ফ্লেমত একদম ভালকৈ গৰম হ'ব দিব লাগিব, তাৰপিছতে ফ্লেমটো কমাই দিব লাগিব আৰু ল' ফ্লেমতে আমি যিখিনি পাপৰি আছে সেই পাপৰিখিনি ফ্ৰাই কৰিম। এতিয়া এখন এখনকৈ এনেকৈ ইয়াত দি যাম আৰু এনেকৈ এখন এখনকৈ দি গ'লেই হৈছে। আপোনালোকে একেবাৰে টেনশ্যন নল'ব যে পাপৰি এখনৰ লগত এখন লাগি যাব বুলি। জাষ্ট এনেকৈ লৰাই থাকিলেই হৈছে নিজে নিজে। যেতিয়াই ই ফ্ৰাই হ'বলৈ ধৰিব লাহে লাহে, ই এখনৰ পৰা এখন এখন এনেকৈ এৰাই এৰাই আহিব। এনেকৈ কৰিলে টাইমটো অকণমান কম লাগে। এইটো এটা ট্ৰিক্স হয়, যেতিয়া খুব কম সময়ৰ ভিতৰতে বেছিকৈ পাপৰি ফ্ৰাই কৰিব পৰা। মই যিহেতু কৈছিলোঁ মই ভিডিঅ'টোৰ মাজে মাজে কিছুমান সৰু সৰু টিপছ দি যাম, আৰু সেই টিপছৰ ভিতৰৰে হৈছে এটা এইটো। মই আৰু এখন দি লওঁ একেবাৰে। দেখা পাইছে মই এখনৰ ওপৰত এখন দি গৈছোঁ আৰু কোনো ধৰণৰ মোৰ প্ৰব্লেম হোৱা নাই, ধুনীয়াকৈ গোটেইখিনি ফ্ৰাই হৈ গৈছে। এনেকৈ আমি এতিয়া এইখিনি ওলোটাই ওলোটাই ফ্ৰাই কৰি গৈ থাকিম। গেছৰ ফ্লেমটো ল' কৰি দিছোঁ আৰু এতিয়া ল' ফ্লেমতে এইখিনি মই ফ্ৰাই কৰি ল'ম। আৰু দেখা পাইছে ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। আৰু এনেকৈ আমি ওলোটাই ওলোটাই ফ্ৰাই কৰি থাকিম, তেতিয়া ধুনীয়াকৈ ক্ৰিস্পি হয় ফ্ৰাই হৈ যাব।
এইকেইখন পাপৰি মোৰ হৈ গ'ল। দেখা পাইছে কিমান ধুনীয়া গোল্ডেন ব্ৰাউনৰ কালাৰটো আহিলে। গোটেইকেইখন ধুনীয়া ক্ৰিস্পি হৈছে। এইকেইখন এতিয়া মই নমাই দিম, কাৰণ এইকেইখন নমাই দিয়াৰ পিছত এইকেইখনৰ কালাৰটো আৰু অকণমান ডাৰ্ক হৈ যাব। মই এইকেইখন নমাই দিম আৰু ইয়াৰ তেলটো ড্ৰেইন হ'বলৈ দিম। তেলটো যাতে ইয়াৰ পৰা নাইকিয়া হৈ যাওক, মই ড্ৰেইন হ'বলৈ দিম। এইকেইখন মোৰ পাপৰি দেখা পাইছে ধুনীয়া ক্ৰিস্পি হৈছে। ৰেডি হৈ গ'ল। মই বাকীখিনিও তেনেকৈ ফ্ৰাই কৰি লওঁ। এয়া চাওক, মই ওপৰা ওপৰিকৈ চব দি দিছোঁ। এতিয়া এইটো ওলোটাই দিম আৰু চাব লাহে লাহে এখন এখনকৈ পাপৰিবিলাক এৰাই এৰাই আহিব। এয়া দেখা পাইছে এখন এৰাই আহিলে, ইয়াৰ পিছত এইখনো এৰাই আহিলে। লাহে লাহে সকলোখিনি এখন এখনকৈ এৰাই আহি থাকিব। আৰু হোটেলত যি পাপৰি বনায় তেওঁলোকো এনেকৈ বনায়, কাৰণ এখন এখনকৈ বনাই থাকিবলৈ হ'লে বহুত সময় লাগি যায়। সেইকাৰণে এখনৰ ওপৰত এনেকৈ দি দি গৈ থাকে আৰু টাইমটো কম লাগে আৰু খুব সহজতে গোটেইখিনি বনাই হৈ উঠে। এইখিনি এতিয়া মই ফ্ৰাই কৰি লওঁ গোটেইখিনি, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। আৰু এয়া চাওক, গোটেই পাপৰিবিলাক খুব সুন্দৰকৈ ফ্ৰাই হৈ গ'ল। দেখা পাইছে প্ৰতিখন পাপৰিয়েই খুব ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু এটা ধুনীয়া গোল্ডেন ব্ৰাউন কালাৰ আহিছে। মই এইখিনিও মই নমাই ল'ম। ইয়াত মই কমেও 6খনৰ পৰা আৰু কেইখনমান মই নমালোঁ। 6ৰ পৰা 7খন পাপৰি মই একেলগে ফ্ৰাই কৰিছোঁ। খুব কম সময়ৰ ভিতৰতে 6খনৰ পৰা 7খন পাপৰি একেলগে এনেকৈ ফ্ৰাই হৈ যাব। মই এইখিনি উলিয়াই লওঁ আৰু কিছু ঠাণ্ডা হ'বলৈ দিওঁ। তাৰপিছত আপোনালোকক পিছৰ যিখিনি ষ্টেপ আছে ষ্টেপখিনি লৈ যাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। এয়া মোৰ পাপৰিখিনি ফ্ৰাই কৰা হৈ গ'ল। দেখা পাইছে কিমান ক্ৰিস্পি হৈছে আৰু কিমান ইজিলি বনাব পাৰিলোঁ। আহক এতিয়া তেঁতেলী পানীটোনো কেনেকৈ বনাব পাৰি তাকে চাওঁ। তাৰ বাবে মই কেইটুকুৰামান গোটা তেঁতেলী গৰম পানীত কিছু সময় তিয়াই থ'লোঁ আৰু যেতিয়া কোমলি গ'ল মই গুটিখিনি পেলাই দিলোঁ তাৰ। এতিয়া সেই পানীখিনিতে তেঁতেলী পানীখিনিতে মই 1/4 টিস্পুন জিৰা পাউডাৰ এড কৰিলোঁ। আপোনালোকৰ প্ৰয়োজন অনুপাতে তেঁতেলী পানীটো পৰিমাণটো কম বেছি কৰি ল'ব পাৰিব। এতিয়া ইয়াত এড কৰিলোঁ চাট মছলা, প্ৰায় 1/2 টিস্পুন চাট মছলা এড কৰিলোঁ। এতিয়া ইয়াত এড কৰিছোঁ সামান্য নিমখ, 1/4 টিস্পুনৰ সমান ৰেড চিলি পাউডাৰ। মই বেছি জ্বলা দিয়া নাই। আপোনালোকে যদি অকণমান জ্বলা হোৱাটো বিচাৰে তেতিয়াহ'লে ইয়াত 1/2 টিস্পুনো ৰেড চিলি পাউডাৰ এড কৰিব পাৰিব। এতিয়া এড কৰিলোঁ নেমু টেঙাৰ ৰস। গোটেইখিনি এড কৰাৰ পিছত ভালদৰে মিক্স কৰি ল'লোঁ আৰু এয়া আমাৰ চটপটা তেঁতেলীৰ পানী একেবাৰে ৰেডি হৈ গ'ল। পাপৰি চাটত এড কৰিবলৈ এয়া মই ঘুগুনি লৈ লৈছোঁ, মটৰ ঘুগুনি। এইখিনি কেনেকৈ বনালোঁ আপোনালোকে যদি মটৰ ঘুগুনিৰ ৰেচিপিটো চাব বিচাৰে তেন্তে মই ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব। এতিয়া এখন প্লেট এনেকৈ লৈ ল'লোঁ। তাতে এনেকৈ পাপৰি যে বনাইছিলোঁ ঠাণ্ডা হোৱাৰ পিছত 2খন পাপৰি মই লৈ ল'লোঁ আৰু এনেকৈ টুকুৰা টুকুৰকৈ ভাঙি লৈছোঁ। কেতিয়াবা দেখা যায় যে কিছুমানে সৰু সৰু ফুচকা বা পানীপুৰি আকাৰৰ নিচিনাও এনেকৈ পাপৰিটো বনাই লয়, কিন্তু মই এনেকৈ ডাঙৰকৈয়ে বনাই দেখুৱাইছোঁ। এইখিনি ধুনীয়াকৈ ভাঙি ল'লোঁ। এতিয়া তাৰ ওপৰত প্ৰথমতে দিছোঁ মটৰ ঘুগুনি। মটৰ ঘুগুনিৰ ঠাইত যদি আপোনালোকে বিচাৰে বইল আলুও দিব পাৰে, কিন্তু মটৰ ঘুগুনি দিলে ইয়াৰ টেষ্টটো আৰু অলপ বেছি হৈ যায়।
এতিয়া ওপৰত দিছোঁ দৈ। দৈটো হৈছে চাটৰ একেবাৰে এটা মেইন ইনগ্ৰিডিয়েণ্ট বুলি ক'ব লাগিব, কাৰণ দৈ নহ'লে ইয়াৰ চাটৰ যিটো মেইন টেষ্ট সেইটো উঠি নাহে। দৈখিনি দিয়াৰ পিছত এতিয়া এড কৰিলোঁ তেঁতেলীৰ পানী। তেঁতেলীৰ পানীটো অকণমান বেছিকৈ দিব লাগিব, তেতিয়াহে ইয়াৰ যিটো টেষ্ট, এটা টেংগি, এটা স্পাইচি যিটো টেষ্ট সেইটো ফুটি উঠিব। ইয়াৰ পিছত এড কৰিছোঁ টমেট' চচ। মই মিঠাৰ চাটনিৰ ঠাইত টমেট' চচ এড কৰিলোঁ, আৰু জ্বলা হ'বৰ কাৰণে মই ইয়াত চিলি চচ এড কৰিছোঁ। আপোনালোকে যদি বিচাৰে জলকীয়াৰ চাটনিও এড কৰিব পাৰে। এতিয়া এড কৰিছোঁ, এয়া হৈছে চাট মছলা আৰু ক'লা নিমখ একেলগে মিক্স কৰি ওপৰত ছটিয়াই দিছোঁ। এইখিনি দিয়াৰ পিছত ইয়াত এড কৰিলোঁ এতিয়া সৰু সৰুকৈ মিহিকৈ কাটি লোৱা পিঁয়াজৰ টুকুৰা। আপোনালোকে যদি বিচাৰে ইয়াত বিলাহীও এড কৰিব পাৰে, বাট মই এড কৰা নাই। ইয়াত আকৌ অলপ দৈ ওপৰত এনেকৈ দি গাৰ্নিছ কৰি দিছোঁ, যাতে দৈ টেষ্টটো খুব ধুনীয়াকৈ চাটখিনিত মিক্স হৈ যাওক। এই সকলোখিনি দিয়াৰ পিছত এয়া হৈছে চেভ বা ভুজিয়া বুলিও ক'ব পাৰি, সেইখিনি ওপৰত দি দিছোঁ। ইয়াত মই মিহি পাতল ভুজিয়াটো ইউজ কৰিছোঁ। আপোনালোকে যদি বিচাৰে অকণমান শকত বা ডাঠ ভুজিয়াটোও এড কৰিব পাৰিব। লগতে আপোনালোকে যদি পুদিনাৰ ফ্লেভাৰটো চাটত ভাল পায়, তেন্তে ইয়াতে অলপ পুদিনাৰ চাটনিও এড কৰি ল'ব পাৰিব। তেন্তে আজিৰ এই টেষ্টি একেবাৰে য়ামি পাপৰি চাটৰ ৰেচিপি ৰেডি হৈ গ'ল। দেখিবলৈ যিমানেই ধুনীয়া হৈছে, খাবলৈও তাৰ সমানেই সোৱাদ লগা হয়। আৰু কেনেকৈ ঘৰতে সকলোখিনি একেবাৰে কম সামগ্ৰীৰে যোগাৰ কৰিব পাৰি, তাকে আপোনালোকক ভিডিঅ'টোৰ যোগেদি দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিল, তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু শেষত ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। তেন্তে পুনৰ এটা নতুন সোৱাদ লগা ৰেচিপিৰ ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।